চাকে কাৰ কেতিয়া মৃত্যু কোনো নাজানে অঁ আজিকালি মানুহবোৰ ইমান পটককৈ মৰি থাকে ভাবিলে আচৰিত লাগে সেই উচমা ৰোচমা মানুহটো ইয়াৰ ইমান দিন দুদিনৰ আগত ভিডিঅ' চাইছিলোঁহে দেখিছিলোঁহে কেক কাটি মেলি খোৱা ভিডিঅ' মই বৰ ভাল পাওঁ চাবলৈ বোৱাৰীয়ে চাই থাকে মই তালগতে চাওঁ নহয় কেতিয়াবা ডিঙি মেলি মেলি হে ইমান ভাল লাগে ইমান পটককৈ মানুহটো গুচি যাবগৈ লাগে না কাকো বিহুৰ দিনত অঁ কি যে হৈছে ঐ পৃথিৱীখন কলিজোক হয় কলিযুকই কেতিয়া মানুহৰ কেতিয়া মৃত্যু হয় কোনো নাজানে আগতে এনেকুৱাখন হোৱাই নাছিলে আগতে আমাৰ দিনত কিবা কেতিয়াও পাহে মানুহ মই আজিকালি ইমান পটক পটককৈ মানুহখন মৰিছে ঐ সেই ভগৱানৰ ৰোচনা পৰিয়ালটিক ভক্তি দিবা আৰু একদম বেছি কেনেকৈ যে আছে পাই দেই এই বিহুৰ দিনত যাওঁ ক'লেও যাব নোৱাৰোঁ অঁ এই বিহুতক আলহীয়ে চালহীয়ে আহি থাকে হ'লেও দেৰিকৈ হ'লেও যাব লাগিব মাত এষাৰ লগাবগৈ লাগিব যিমান যি ক'লেও আৰু সি যে হৈ গ'ল আৰু দেই বগীমাই বহিছ এই বিহুৰ দিনত চবৰ মনকেইটা মৰা মৰা দেখিছে দেই হেৰি নহয় ৰোচনাহঁতৰ যাব লাগিছিলে ন খবৰ এটা দি আমাৰ বোৱাৰীহঁতে ওলাইছে পাই আজি তহঁতৰ বোৱাৰীক পঠিয়াই দে আমাৰ বোৱাৰীহঁতি লগতে যাব পাৰিব খবৰ এটা নগৈ কৰি ওলাই আছে উঠনীপৰা সিহঁতে পঠিয়াই দে পঠিয়াই দে আমিনো এতিয়া ঘৰ বুঢ়ীকেইজনীয়ে গৃহস্থকেইজনীয়ে বিহু দিনত ক'লে ওলাই যাবি ন হয় নাই বোৱাৰীকে পঠিয়াই দেচোন গৈ আহক আমাৰজনীৰ লগতে তাকেহে ভাবিছোঁ পঠিয়াই দিওঁ নে কি নে পঠিয়াই দিওঁ চাগে ন ইমান আমাৰ দেখা লগাই আহকগৈ কিমান যি ক'লেও চিনি পালোঁ নেপালেও আৰু সদায় ভিডিঅ'ত দেখি থকা যেতিয়া যো মনত দুখ লাগিব তাতে আৰু বিহু দিনত পৰিয়ালটো দেই ল'ৰা ছোৱালীকেইটা ক'ৰবাত পঢ়ি আছিলে নহয় পঢ়া শেষ হ'ল নহয় ক' পিছে কেনেকৈ যে এতিয়া থাকিব আৰু দেই তিনিটা হ'লেও একো নহয় বাৰু কি কয় বোলে এতিয়া ভগৱানে শক্তি অকণমান দিলেই হয় আৰু সিহঁতক চম্ভালিব পৰাকৈ কিবা ৰোচনা একেবাৰে ভাঙি পৰিছে হেৰি নহয় মোৰ বোৱাৰীক পঠিয়াই দিম ৰ' একেলগতে তহঁতৰজনীৰ লগত একেলগতে গৈ আহক দে বয়ী ঐ বোৱাৰী বহী ঐ কৈ আছো পালাচোন অঁ মা কিয় মাতিছিলে কওকচোন এই ৰমলা বহীহঁতে বোলে হেৰিলৈ যায় ৰোচনা চাংমাহঁতৰ ঘৰলৈ যায় তই যা লগতে সিহঁতে সিহঁতৰ লগতে যা তই গৈ মা দেখা লগাই থৈ অকণমান সান্দনা দিবি দে গৈ আ যা ওলাই লগৈ ওলাই লাই লয়ী ওলাই ল সেই আমাজনীৰ লগতে যা লগে ভাগে লগে ভাগে গ'লেও গ'লে মানে সিও ভাল পাব দেই যাচোন ঢেৰ মানুহ কৈছে আমাক লগাবলৈ খবৰ কৰিবলৈ যা আমাৰ গাঁৱৰ পৰা কোনো নগ'লে কথাটো বেয়া হ'ব দেই যা ওলাই লোৱা যা মায়ে কৈছে ন ওলাই ল'বলৈ তাকেহে ময়ো কথাটো নভবা নহয় কালি মালতীয়ে কৈছিলে বৰল এপাক গৈ আহিব লাগিব যেনেকৈ হ'লেও তাকে ভাবিছোঁ মই গৈ আহোঁৱে শুনি গৈয়ে আহোঁ চাগৈ আজি নহ'লে আকৌ পিছতে আৰু আজি নগ'লে আকৌ কাইলৈ পৰহিলৈ আকৌ হুঁচৰি আহি পাব ই বিহু মাৰিবলৈ আহিব এইও সময়ে নাপাম যাবলৈ তেনেকৈ যাম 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 বুলি কওঁতে থাকি যাব ওলাই লওঁগৈ তেনেহ'লে গৈ আহোঁ পটককৈ নাই ভাবিলে আচৰিত লাগে ঐ কা কেতিয়া মৃত্যু হি যে হয় আৰু দেই মানুহ দেই সঁচাকৈ জীয়াই থাকোঁতে কোনো কাৰো কথা নাভাবে নহয় অকল মই যোৱা পিছতে একেবাৰে মানুহখন আমুকে ভাল ভাল গুণখিনিয়ে গাই ফুৰিব সি এনেকুৱা আছিলে সি তেনেকুৱা আছিলে জীয়াই থাকোঁতে এতিয়া মোকো গাঁৱৰ ৰাইজে কিমান দেখিব নোৱাৰে এধাংশ মানুহে মোক দেখিবই নোৱাৰে এই বগীমা বুঢ়ী এনেকুৱা মোক ছাৰ কি ছাৰ কৈ কৈ থাকিব তেতিয়া মই মৰি যাম তেতিয়াহে মোৰ ভাল গুণখিনি ওলাব বগীমাৰ বুঢ়ী যি হ'লেও নহ'লে বৰ ভাল আছিলে বুলি সেনেকৈ ক'ব জীয়াই থাকোঁতে মানুহে কাকো একো তাৰিখ নকয়হে মই যোৱাৰ পিছতে বুজি পায় দেই সঁচাকৈ আচৰিত কথা মানুহখিনিক মই বুঝিয়ে পেলে এ জিয়াই থাকতে যু থাকে লগত হেতু মূল্য মানুহে কেউ বুঝে পায় ইতি আমা পকা ঘর এটা নাই কেসা ঘরটাই আছে আমি আমার কেসা ঘর মূল্য তো বুঝিয়ে পা আমি পকা ঘর এটা লাগে পকা ঘর এটা লাগে কারণ এটা আমার যুখনিও ঘর নাই হতে হে কেসা ঘর হলেও হব ঝুপুর এটা হলেও হব মাতি কই ধরো রাখে ঘর এটা হলেও হব ভাবি থাকে আমি হে মানুষের বস্তু থাকে হেতু বস্তু মূল্য বুঝিয়ে নেপায় মানে আশ্রয় পাব মানুষ কি যে হ'ব যে সেই ভাবিলে মোৰ চিন্তাই হয় পটককৈ মানুহটো মৰি থাকিলে হ থাকেতো সৰু সিদিনা কেক চেক খাই মেলি ভিডিঅ' ইমান হাঁহি মাতি আছিলে মানুহটো ইমান হাঁহি মাটি গোটেই পৰিয়ালটোৱে ইমান ফূৰ্তি ফাৰ্তা কৰি মেলি আছিলে কম ফূৰ্তি কৰেনে পৰিয়ালটোৱে কিমান ফূৰ্তি আছিলে ঘৰখন অকল হাঁহি মাতিয়ে থাকে সিহঁতৰ একো একো মানে দুখ ঢাচে হ'লেও মানে দুখখিনি মানে থকা নিচিনা নেদেখে অকল হাঁহি মাটি ফূৰ্তি ফাৰ্তা কৰি থাকে পৰিয়ালটো ইমান সুখ আছিলে কি কৰিলে বা ভগৱানে সঁচাকৈ দেই কি কৰিলে বা ইয়া হ'ব দে যা বহি তই ওলাই লগৈ যা পিছত এৰি থৈ যাবগৈ আকৌ গম পাবি যা কিবা অলপ খাই লাগে আকৌ ভোক লাগিব নহয় ভাত নুশুনে কি ৰাখিব নিজৰ পেটটোৰ কথা ভাবি কিনে কিবা অলপমান খাই লাগে যা ইমান ভাত খাব মন নগ'লেও আৰু ভাত অকণমান লগ খাই কেনে নহ'লে জলপান অকণমান অলপ খাই মেলি ওলাই লগে খালী পেটে যাব নালাগে ইমান দূৰ বাট তাকে জলপান অকণমান হ'লেও খাই ল যা খাই মেলিয়ে ওলাই লেছি দেৰি কৰি নাথাকিবি আকৌ ঘূৰি আহিব লাগিব নহয় যা মাজনী ওলাবই আৰু ভাত চাত বনাই ল'বি থৈ গৈছে আৰু ভাত চাত বনাল এতিয়া খাবলৈ মনেই নাই যা অ যা ওলাই ল'গৈ তই গা পা ধূলিয়ে চাগে মাজনী আৰু ভাত চাত বনাই মেলিও যাবই আৰু গোটেইখিনি ওলাই ল'বি আৰু খবৰ ফুনাফুনি কৰি ল তাকেহে যাওঁ বুলি কৈছোঁহে পইচা হ'লে লগত এটো কাৰো নাই মা আপোনালোকৰ আছে যদি দিয়কচোন কেইটকামান মই পালে মানে আপোনাক ঘূৰাই দিম এশ টকামান দিলেও হ'ব লগে ভাগে যোৱা যে ইমান খৰচাও নহ'ব যা যা মোৰ সেই বিচনাটোলৈকে এশ টকা এটা আছে লৈ লওক এশ নেশ আছে ডেৰশ গোটেইকেইটকা লৈ ল'বি তাৰ ক'ৰবাত তই কে দৰকাৰ হ'ব তাক খুজিবি এতিয়া লাগিলে আমাৰ বোৱাৰীজনীৰ পৰাও লৈ ল'ব পাৰিবি তাৰ লগত আছে অৰুণোদয় সোমাইছে পাই ন অৰুণোদয় পইচা টকা লৈ ল'ব পাৰিবি পিছত ঘূৰাই দিলেও ডুবি যা ওলাই লওকচোন প্ৰথমতে তই পইচা পাতি কথা পিছত ভাবিবি এতিয়া লগে ভাগে গ'লে মানে ইমান খৰচাও নহয় অজাৰ পৰা বিচাৰিলেও দিব দে সেইটো হ'বই দে যা ওলাই ল'গে মই ওলাই লওঁগৈ মা ভাত চাত বাৰি মেলি খাই ল'ব আৰু দেই যিয়েদিন থাক ভালকৈ হাঁহি মাতি চবৰ লগতে থাকিবি কেতিয়া মৌ শুনে কেতিয়া ক'ত মৌ কোনো নেজানি আনচোন এইখিনি মই চবৰ লগতে ভাগে কথা পাতিম দেই মই পটককৈ মৰি গ'লে মানে আৰু কি যে হ'ব কান্দিবলৈও সময় নাপাবি মই মৰিলে পিছেতো কান্দিবি নাই ঠে পাগলীৰ নিচিনা কি যে কথা কওঁ নহয় মৰাৰ কথাকে ন বাৰু একেলগে তেনেকৈ পঢ়া শুনা নকবিচোন মোৰ বৰ দুখ লাগে তহঁতিকেইজনী মৰিলে মানে মোৰ কি হ'ব তহঁতক তহঁতি মৰা আগতে ময়ে মৰিম পায় ময়ে আগতে মৰিলে মানে চিন্তাই নহ'ব মোৰ দুখ চুখ কৰি থাকিবলৈও মোৰ সময় নহ'ব তহঁতিকেইজনী আগতীয়াকৈ ক'লেগৈ মানে ময়ো লগেই নোহোৱা হ'ব পাই তেনেকৈ আৰু এবাকে মৰাৰ কথা নকবি ময়ো নকওঁ তই নকবি দেই দেই হ'লেওতো বুঢ়ী বয়স হৈছেগৈ নহয় মা ভাবিলে ভয়ে লাগে ময়ো মৰিয়ে মানে বৰা বাৰীকেইটা কেনেকৈহে খাব বাৰু এই যে কৰি খাব যে কি দায়িত্ব দি থৈ যাম অঁ এই ঘৰ কামেই বনে বকলে কেনেকৈ কৰিব বাৰু গোটেই কামখিনি আৰু ল'ৰাটো ঘৰ নে থাকে বেংল'ৰত থাকেগৈ ইচ্ছাম ভাবিলে মোক বুকুখন এনেই ইচিম কৰি আহে ঐ ভাবিলে কিবাহে লাগিব অই বিহুৰ দিনত হ'ব দেচোন এই বিহুৰ দিনত এনেই অযথা চিন্তা কৰি নাথাকিবি এইবিলাক এইবিলাক চিন্তা কৰি নেথাকিবি দেই ল'ৰাটো বেংগলত আছে হ'লেও ভালে কুশলে আছেতো এনেকুৱা চিন্তা কৰিবলগীয়া নাই নহয় নিজে কিবা এটা কম ক'লে মানে ঘৰৰ পৰা দূৰতে থাকিবই লাগিব তই যদি এনেকৈ চিন্তা কৰি থাক সি যদি গম পাই কেনেবাকৈ তই যদি এনেকৈ চিন্তা কৰি আছ বুলি সি জানো তাত ভালকৈ কাম বন কৰিব পাৰিব জানো নোৱাই নহয় সেইকাৰণে কৈছোঁ একো চিন্তা কৰি নাথাকিবি বা চবেই ভালে কুশলে থাকক দেই তই একো চিন্তা কৰি নাথাকিবি আৰু এনেকৈ চিন্তা কৰি কৰি লোকক টেনশ্যন নিদিবি আকৌ বুজিছানে ক'তনো চিন্তা নকৰোঁ কৈ কেনেকুৱাকৈ থাকিব পায় অ' ল'ৰা দূৰত আছেগৈ আৰু চিন্তাটো নহ'বই ন মোৰ দিয়লো নহ'লোঁ দে হ'ব দে নকওঁ দে চিন্তা মোৰ কাৰণে আৰু লোকেনো কেলে কষ্ট পাব লাগিছে হ'ব দে নকওঁ আৰু চিন্তা দে যিহেতু নহ'লো ৰোচনা সেই পৰিয়ালটোক ভগৱানে শক্তি দিলেই হয় আৰু ভালকৈ থাকিবলৈ শক্তি দিব লাগে অঁ পৰ্বভু ঐ শক্তি দিবা ৰোচনা কৰা পৰিয়ালটোক গোটেইটিকে হ'ব দে ময়ো গৈ থাকোঁ আৰু সেই বোৱাৰীত ভূঞেতি ওলাইছেই পায় ৰাইজসকল দুখৰ মনেৰে হ'লেও বহাগ বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ আপোনালোকক